নমস্কার, বিন্দু ইনফো ব্লগে সকলকে স্বাগতম জানাই আরম্ভ করেছো একটি নতুন ভিডিও। আমি ওলাইছো একশন ভাগবতী সমাজ অসমৰ সোণালী জয়ন্তী মহোৎসৱলৈ। এই একশন ভাগবতী সমাজৰ সোণালী জয়ন্তী মহোৎসৱ অনুষ্ঠিত হৈছে মৰিগাঁও জিলাৰ জালুকুটিৰ পুৰুষোত্তম আটা ক্ষেত্ৰত। আমি মাজুলী জিলাৰ অন্তৰ্গত চিলাকলা গাঁও শাখাৰ ভক্ত বৈষ্ণৱে আমি এই মহোৎসৱলৈ আমি ওলাইছোঁ। এইখন হৈছে AHTCৰ জ্যোতিষ্মান এই বাছ। এই জ্যোতিষ্মান এই বাছখনতে আমাৰ এই ভক্ত বৈষ্ণৱসকল আহিছে। আৰু এই একশৰণ ভাগৱতী সমাজৰ এই সোণালী জয়ন্তী মহোৎসৱ ইংৰাজী মাৰ্চ মাহৰ 9, 10, 11, 12 আৰু 13 তাৰিখে মৰিগাঁৱৰ জালুকুটিৰ পুৰুষোত্তম ঠাকুৰ আটা ক্ষেত্ৰত অনুষ্ঠিত হ'ব। এই অনুষ্ঠানৰ সকলো কাৰ্যসূচী আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। এই অনুষ্ঠানৰ সকলোবিলাক কাৰ্যসূচী আপোনালোকক দেখুৱাবলৈ যত্ন কৰিম। আপোনালোকে ভিডিঅ'বিলাক চাই যাব, ভাল পাব। তেনেহ'লে বলক আমি সোণালী জয়ন্তী মহোৎসৱ স্থলীলৈ যাওঁ।